চিরন্তন প্রেম চিরশাশ্বত। প্রেমে নামানে শারীরিক প্রতিবন্ধকতাকু, আৰু সেই হয়তো মাজুলীর যুবক প্রশান্ত ফুকনে বিশ্বনাথৰ রশ্মিরেখার মাজত বিচাৰি পালে নিভাজ প্রেমর অনুভূতি। প্রশান্তই সমাজক সাক্ষী করে রশ্মিক আপন করে লওয়ার কথা ভাবিলে, আর এইদরেই হুইল চেয়ারত কইনার সাজ পিঁধি বিবাহ পাশত আবদ্ধ হল বিশ্বনাথৰ চতিয়ার বিশিষ্ট যুবলেখিকা রশ্মিরেখা ভূঁয়া আর মাজুলীর গোয়ালগাঁওয়ার যুবক প্রশান্ত ফুকন। এখন বিবাহ যি ব্যতিক্রমো আৰু সকলোৰে হৃদয় চুই যোৱা। উচ্চশিক্ষিতা রশ্মিরেখা দিব্যাঙ্গ যুবতী, সৰুতে এক বিশেষ রোগত আক্রান্ত হৈ হুইল চেয়াৰকে সঙ্গী কৰি রশ্মিয়ে কৰি গৈছিল জীৱনৰ সৈতে তীব্র সংগ্রাম। কিন্তু প্রবল ইচ্ছা শক্তির বলত উচ্চ শিক্ষা গ্রহণ করার লগতে অসমীয়া সাহিত্যৰ জগততো প্রতিষ্ঠা লাভ কৰিবলৈ সক্ষম হৈছিল রশ্মিরেখা ভূঞাই। নিউজ লাইভৰ জনপ্ৰিয় অনুষ্ঠান কথাবাৰ্তাত প্ৰখ্যাত সাহিত্যিক সাংবাদিক হোমেন বৰগোহাঁইৰ অতিথি হৈছিল রশ্মিরেখা ভূঞা। উপন্যাস প্ৰতিযোগিতাত এটা পুৰস্কাৰ পাইছিল, 1,00,000 টকা অর্থমূল্যৰ পুৰস্কাৰ। এইটো কোনখন কিতাপৰ কাৰণে পাইছিল? মই প্ৰথমখন উপন্যাস আত্মজীৱনীমূলক উপন্যাস আছিল মেঘে থকা আকাশৰ জোন। কোন চনত পালা হিৰু? মই পুৰস্কাৰ 2015 চনত পাইছো। নিউজ লাইভৰ জনপ্ৰিয় অনুষ্ঠান ছায়ামণি ভূঞাৰ জীপাল জীৱনৰো অতিথি হৈ আহিছিল রশ্মিরেখা ভূঞা। হুইল চেয়ারখনকে লগৰী হিচাপে লৈছিল যদিও তেওঁলোকৰ জীৱনৰ গতি ৰুদ্ধ হোৱা নাছিলে। জীৱনৰ যুদ্ধ কৰি থকাৰ সময়তে ফেচবুক যোগে এদিন মাজুলীৰ গোৱালগাঁৱৰ যুৱক প্ৰশান্ত ফুকনৰ সৈতে পৰিচয় হল রশ্মিৰ। রশ্মিৰ প্ৰেমত পৰিল প্ৰশান্ত আৰু দুয়োটা পৰিয়ালৰ সন্মতিত সমাজক সাক্ষী কৰি বিবাহ পাশত আবদ্ধ হল প্ৰশান্ত আৰু রশ্মি। এয়া শুকুরবারের দৃশ্য। বিবাহৰ অভ্যর্থনাত হুইল চেয়ারত বহি রশ্মিয়ে অভ্যাগতর শুভেচ্ছা আৰু আশীর্বাদ গ্রহণ করলে। লেখকৰ পৰা রাজনৈতিক নেতালৈকে সকলোৱে আশীর্বাদ দিলে দৰা কইনাক। সোশ্যাল মিডিয়াও ভৰি পৰিল দুয়োৰে যুগ্ম জীৱনৰ কামনাৰে অজস্র শুভেচ্ছা বার্তা। 2020 চনৰ শ্রেষ্ঠ বিবাহ বুলিও সোশ্যাল মিডিয়াত বহুতেই অভিহিত কৰিছে রশ্মি আৰু প্ৰশান্তৰ বিয়াখন। প্ৰশান্তক স্বামী হিচাপে পাই যথেষ্ট সুখী রশ্মি। ভাল লাগিছে, সুখী ময়ো। মই বিচাৰো জীৱনটো যাতে সুখেৰে পাৰ হয় আমাৰ, আৰু আপোনালোকৰ পৰা মই আশীৰ্বাদ বিচাৰিম। তাইক পাই মই যথেষ্ট সুখী আৰু মই তাইক সুখেৰে ৰাখিম। মই এইটো মোৰ দৃঢ় বিশ্বাস, সুখ দিব পাৰিম তাইক মই। আৰু তাইক মই একচুৱেলি ফেচবুকৰ জৰিয়তে চিনাকি হৈছিলোঁ। চিনাকি হৈছিলোঁ মানে কি, মই এজন দাদাই চিনাকি কৰি দিছে, আৰু সেই দাদাজনকো আজি মই আপোনালোকৰ চেনেলৰ যোগেদি মই ধন্যবাদ জনাইছোঁ। রশ্মি আৰু প্ৰশান্তৰ বৈবাহিক জীৱন সুখৰ আৰু আনন্দৰে ভৰি পৰক আমিও কামনা কৰিলোঁ। বিশ্বনাথৰ পৰা হেমন্ত শইকীয়াৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।